অলপ বুজাবচোন আপোনাৰ কথা নিশ্চয় সি নুশুনে ৰাণী, সি নুশুনে, সি মোৰ কথা নুশুনে। কিয় নুশুনিব মহাৰাজ? অভিমানী হলেও মোৰ পুত্ৰ দুৰ্যোধন অবিবেচক নহয়। আপুনি তাৰ পিতা, আপুনি তাৰ জন্মদাতা, আপোনাৰ কথা নিশ্চয় শুনিব। তুমিওতো তাৰ মাতা। পুত্ৰই যদি পিতৃৰ কথা শুনিব পাৰে, তেনেহলে মাতাৰ কথাও শুনিব গান্ধাৰী, মাতাৰ কথাও শুনিব। মই কিমান চেষ্টা কৰি চালো, কিমান বুজালো, কিমান যে তাক কৰিলো, কিন্তু মোৰ সকলো চেষ্টা গান্ধাৰী, মই কি বুজোৱা নাই? মই তাক অনুৰোধ কৰিবলৈ কিবা বাকী ৰাখিছো? কতদিন তাক মোৰ কাষত বহুৱাই সৰু ল'ৰাৰ দৰে তাক হাত ঘূৰাই কতবাৰ কলো, দুৰ্যোধন তই যুদ্ধ নকৰিবি, পাণ্ডৱ তোৰ পৰ নহয়। নাই, সি নুশুনিলে গান্ধাৰী, সি নুশুনিলে। মোৰ কামোৰাই গুচি গ'ল, মোৰ কাহি নাৰাখিলে গান্ধাৰী, মোৰ কাহি নাৰাখিলে। বিশ্বাস নহয় মহাৰাজ। কি বিশ্বাস নহয় গান্ধাৰী? আপোনাৰ কথা। গান্ধাৰী, পুত্ৰ অবাধ্য। তুমিও দেখিছো এই ধৃতৰাষ্ট্ৰক জন্মান্ধ বৃদ্ধ, সেই বুলি বিশ্বাস নকৰিবলৈ শিকিছা। অভিনয় নকৰিব মহাৰাজ। গান্ধাৰী, এই কুৰুক্ষেত্ৰ মহাৰণৰ বাবে কৌৰৱৰ পিতা আপুনি। মোক ক্ষমা কৰা গান্ধাৰী, মোক ক্ষমা কৰা। তুমি ৰাজপতেশ্বৰী, ৰাজমাতা। তুমি মোক শাস্তি দিয়া ৰাণী, মোক শাস্তি দিয়া, মোক শাস্তি দিয়া। মৃত্যু দেখিও যাৰ বুকু নকঁপিল, সেই নচিতীয়া পুৰুষক, সেই কঠোৰ পাষাণক, এই অবলা নাৰীয়ে কি শাস্তি দিব পাৰিব মহাৰাজ? কি শাস্তি দিব পাৰিব? পুত্ৰৰ শোকত জৰ্জৰিত হবলৈ কৈছা ৰাণী। হৈছো, কেতিয়াবাই হৈছো। যিদিনা তুমি মমতাময়ী মাতৃয়ে নিজ গৰ্ভজাত সন্তানক গৰ্ভৰ ভিতৰতে লোৰ মধুবৰেৰে মৰিয়াই মাংস পিণ্ডত পৰিণত কৰিছিলা। সেইদিনাই জৰ্জৰিত হৈছো।
আজি আৰু মোৰ চকু পানী টুকিবলৈ নাই গান্ধাৰী মোৰ চকুৰ পানীবিলাক শুকাই গৈছে বুকুৰ বেদনাৰ নিজৰা শুকাই শিলৰ তলি ওলাই গৈছে গান্ধাৰী বৃদ্ধ মই মানসিক ভাৰাসাম্য মোৰ নাই সঠিকভাৱে সেয়েতো কিবা কম বুলি ভাবি কিবা কৈ পেলালো গান্ধাৰী মোক ক্ষমা কৰি দিবা গান্ধাৰী মোক ক্ষমা কৰি গান্ধাৰী মই মোৰ মগজুৰ ভাৰাসাম্য হেৰুৱাই পেলাইছো গান্ধাৰী মই স্থিৰে থাকিব পৰা নাই গান্ধাৰী মোক শয্যালৈ লৈ ব'লা গান্ধাৰী মোক শয্যালৈ লৈ ব'লা মাতি পঠিয়াইছিলা তোক মই মাতিছিলো কি হৈছে তোমাৰ নিমত কিয় তোমাৰ নিৰ্দেশত মই ৰং ক্ষেত্ৰৰ পৰা লৌৰি আনিছো তোমাৰ কথা কোনদিনা শুনা নাছিলো মই তুমি কিয় একেটা কথাতেই লাগি আছা মৃত্যু পুরীর পরা আজি মনে ঘুরি ভীত ভাতৃ পরিহার করু যদি খবর পারিম নে বসিব কপালর ভাগ্য রেখা বিধাতাই বসিব বিধিৰ বিধান সেইবুলি পুত্ৰ আপুনি ঘৰত জমিয়ে যে ভিৰ লগলি তাক আৰু মই দুগুণে জমিবলৈ নিদিবি পুত্ৰ আৰু মই দুগুণে জমিবলৈ নিদিবি জলিছে যি ভিখন অগণি সেই অগণিতি ধ্বংস হৈছে চেনেহৰে ভাতৃ মৰে
বুকে সেই অগ্নি দপ দপই জ্বলি উঠকায় হয় যদি হওকে ধ্বংস শির ভত পন্দগণ নত দহি দহি সাই হই হই জানে পরা রাত্রি আজ্ঞা লঙ্ঘন নবয়ের পুত্র জানো আয় বেদ বাণী তোমার বসন মেরি দিল তরি মোরে মহাজল ভীতি নাহে ঘুরি নর ঘুরাব যদ্যপি না পৌ মানে সেই লক্ষ্যটি মাসখন গামারটা খুঁজিছে পাণ্ডবে তাহিরি নতুন কেউ পাখি প্রস্তাব তোরা কিন্তু দিছি নির্বাচন লোহে বুঝাম চুরি প্রস্তাব তেওঁলোকে ভালদৰে কৰিব কহা কৌরবর লগতে পাণ্ডবর সন্ধি তোর কি খ্যাতি হয় পাণ্ডবর লগতে কৌরবর সন্ধি অসম্ভব সন্ধির বাবে মই সেই যুদ্ধর আহ্বান করা নাছিল আয় ক্ষমা করিবাই যাই যদি যাওকে মরে হস্তে না পরে হয় যদি রঞ্জিত হকে মরে রক্তরে হয় পুত্র পুত্র পিতা কাকে বাদ করেছো বাসা সব যুদ্ধ জয় পিতা চিরদিন মতি থাকেছেন তোমার শরণ মাঝে আশীর্বাদ হয় পরাজয় আয় আয় तुम्हारे पुत्र आए तुम्हारे पुत्र आए मृत्यु लाई मोरे आए आए बोला